ইজনে ইজনৰ কথা আমি শুনিব লাগিব আলাপ আলোচনা আমি কৰিব লাগিব যাতে আমাৰ মাজত ভুল বুজাবুজি সৃষ্টি নহয় যাতে আমাৰ মাজত কোনোবা এটা ফেক্টৰে কোনোবা এটা এলিমেনে এনেকুৱা এটা প্ৰচাৰ কৰি পেলাই এনেকুৱা এটা ভুৱা প্ৰচাৰ লগাই পেলাই যাতে আমাৰ এই শান্তিৰ এটা সমাজখন যাতে অশান্তি কৰিব নোৱাৰে তাৰ কাৰণে মই এটা কথা স্পষ্ট কৰিব বিচাৰিছোঁ যে এই বিটিআৰ চুক্তিৰ এটা দফা আছিল 3.1 এই দফাৰ যোগেদি আমি এটা কথা তাত লিখিছোঁ যিমান ইয়াত ট্ৰাইবেল অধ্যুষিত অঞ্চল আছে বা বড়ো অধ্যুষিত অঞ্চল আছে সেই অঞ্চলবিলাকক সামৰি পেলাই আমাৰ যি সীমা সেই সীমাটো বঢ়াই দিব লাগে বুলি আমি তাত এটা দফা লিখি আনিছোঁ তো তাত কোনো ভুল বুজাবুজিৰ সৃষ্টি হ'ব নালাগে এটা কথা মই স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যিবিলাক নন ট্ৰাইবেল এৰিয়া যিবিলাক মানে নন ট্ৰাইবেল মানুহ আছে সেই অঞ্চলখন আমি সামৰি ল'ব বিচৰা নাই আৰু বিটিআৰৰ চাৰিখন জিলাত আজি বড়ো মানুহ যিমান আছে তাত মুছলমান মানুহ তাত মানে বেংগলী তাত গোৰ্খা তাত আদিবাসী চাওতাল তাত অসমীয়া ভাষিক জেনেৰেল মানে কেওট কলিতা নাথ বা বিভিন্ন আমাৰ যিখিনি জাতি জনগোষ্ঠী আছে তাৰ লগতে বিভিন্ন ভাষা ভাষী লোক তাত বসবাস কৰে তো আমি বিচাৰিছোঁ যে আমাৰ এই অঞ্চলখন বিটিআৰত আমি অলপ সংযোজন কৰি আমাৰ সীমাটো অলপ বঢ়াই পেলাই আমাৰ এই অঞ্চলত বসবাস কৰা বিটিআৰত বসবাস কৰা ইয়াত বসবাস কৰা সকলো জাতি জনগোষ্ঠীক কেনেকৈ নিৰাপত্তা দিব পৰা যায় ভূমি নিৰাপত্তা ইয়াত মাটি বাৰীৰ নিৰাপত্তা কেনেকৈ প্ৰটেকশ্যন দিব পৰা যায় কাৰণ এই অঞ্চলত মাটি বাৰী সুৰক্ষিত এটা আমি ব্যৱস্থা পাম ইয়াত যিবিলাক মানুহ ভূমিহীন হৈ আছে সেই মানুহবিলাককো আগন্তুক দিনত মাটি বাৰী দিয়াৰ কাৰণে কথা চিন্তা কৰি আছে আৰু ইয়াত ভূমি পট্টা ভূমি অধিকাৰ দিয়াৰ কাৰণে আমি কোনো এটা ইয়াত দফা নাই কোনো এটা নিয়ম নাই সেই কথাক লৈ কোনেও ভুল বুজাবুজি সৃষ্টি কৰিব নালাগে কাৰণ বিটিআৰ অসমৰ অধীনত অসমৰ অখণ্ডতা ইণ্টিগ্ৰিটি সমন্বয় বজাই ৰাখি অসমখনৰ ভিতৰতে এটা কাউন্সিলহে তৈয়াৰ কৰা হৈছে এই কাউন্সিল অসমৰ ভিতৰত সেই কাউন্সিল ভাৰতৰ ভিতৰত অসমৰ ভিতৰত প্ৰশাসনৰ ভিতৰত ভাৰত সংবিধানৰ অধীনত এই কাউন্সিলখন বনোৱা হৈছে এই কাউন্সিলখন বিটিআৰখন কোনো ভূটানত কোনো ম্যানমাৰত কোনোবা চাইনা কোনোবা আমেৰিকা কোনোবা ইংলেণ্ডৰ নহয় তো এই কথাটো আমাৰ মাজত আমাৰ সমাজৰ ভিতৰত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীয়ে উপলব্ধি কৰিব লাগিব যে সংগ্ৰামৰ মাজেদি বড়ো জনগোষ্ঠীয়ে একেলগে থকাৰ কাৰণে যি মানে তেওঁলোকৰ মানে মন সেই মনটো আপোনালোকেও সন্মান জনাব লাগিব তো ইয়াৰ কাৰণে ক'ৰবাত এটা দুটা তিনিটা চাৰিটা পাঁচটা গাঁও মাজে মাজে এনেকুৱা আমাৰ নন ট্ৰাইবেল নন বড়ো গাঁও থাকিব পাৰে তেওঁলোকৰো সুৰক্ষিত জীৱনৰ কাৰণে যিহেতু বিটিআৰত সৰহসংখ্যক লোক আজি বড়োসকলৰ লগতে তাত মানে আধা আধি মানুহ মানে নন ট্ৰাইবেল নন বড়ো তাত বসবাস কৰি আছে তেওঁলোকৰ অধিকাৰৰ কাৰণে তেওঁলোকৰ প্ৰটেকশ্যনৰ কাৰণে সকলো কথা আমি কাম কৰি আছোঁ আগন্তুক দিনত ইয়াৰ কাৰণে কাম কৰিম তো ইয়াৰ কাৰণে মই ক'ব বিচাৰিছোঁ আগন্তুক দিনত এই অঞ্চলখন আমি যিকোনো আবেদন দিছোঁ সেই আবেদনটো কমিশ্যনে চালি জাৰি বিবেচনা কৰিব তাৰপিছত চৰকাৰক এইটো প্ৰতিবেদন দিয়া হ'ব চৰকাৰে কোনটো অঞ্চল ইয়াত সোমাই ল'ব কোনটো অঞ্চল বাদ দিব সেইটো চৰকাৰৰ কথা তো চৰকাৰৰ ওপৰত এইটো আমি এৰি দিব লাগিব কিন্তু আমাৰ মাজত এই ভুল বুজাবুজি আমি কেতিয়াও সৃষ্টি হ'ব নালাগে ভুল বুজাবুজি সৃষ্টি কৰিব নালাগে এই বিটিআৰত থাকিলে আমি তিনিতৰপীয়া এটা প্ৰশাসন ব্যৱস্থা আমি পাবলৈ সক্ষম হ'ম এই কথাটো হ'ল যে আমি ইয়াত ভিলেজ কাউন্সিল VCDC আমি পঞ্চায়ত পৰ্যায়ত এতিয়া গঠন কৰিম এই নিৰ্বাচিত এটা পঞ্চায়ত প্ৰক্ৰিয়া তাৰ লগতে কাউন্সিলত MCLA এই অঞ্চলৰ পৰা জিকি যাব যিবিলাক অঞ্চল ট্ৰাইবেল ডমিনেটেড তাত ST ৰিজাৰ্ভ হ'ব যিবিলাক অঞ্চল নন ট্ৰাইবেল মানুহ আছে ইয়াৰ কাৰণে জেনেৰেল এৰিয়া ৰিজাৰ্ভ কৰা হ'ব যোনটো নেকি সংবিধানত লিখা নাই কিন্তু বিটিআৰৰহে এই সুবিধা দিয়া হৈছে যিবিলাক অঞ্চল বড়ো আৰু অন্যান্য জাতি জনগোষ্ঠী আছে সেই অঞ্চলবিলাকক অ'পেন চিট কৰা হ'ব তাত চবেই খেলিব পাৰিব যিবিলাক জেনেৰেল তাত বড়ো মানুহ খেলিব নোৱাৰে যিবিলাক ST তাত খালি ST মানুহেই খেলিব তো ইয়াৰ কাৰণে মই ক'ব বিচাৰিছোঁ যে বিটিআৰত যি চৰকাৰ আছে সেই চৰকাৰত আমি এটা সুবিধা পাম সেই চৰকাৰ আমাৰ কাউন্সিলে চলাব ইয়াৰ পৰা জনপ্ৰতিনিধি যাব পঞ্চায়ত VCDCয়ে চলাব আৰু আমি MLA চিটটো MLA আমি ইয়াত খেলিব পাৰিম MPত আমি ভোট দিব পাৰিম MLAত ভোট দিব পাৰিম ইয়াত MP MLA কোনো সাল সলনি নহয় খালি এই অঞ্চলখন এটা বিটিআৰৰ কাউন্সিলৰ সীমাত অন্তৰ্ভুক্ত কৰি ক্ষিপ্ৰতাৰে উন্নয়নৰ কাৰণে মাটি বাৰী অধিকাৰ নিৰাপত্তা দিয়াৰ কাৰণে
ইয়াত সকলো সুনিশ্চিত করা হব শিক্ষিতল মানে মাটি হেরুয়া শিক্ষিতল মানে কারবা অধিকার হেরুয়া এনেকা কোনো তাত মানে তাত ব্যবস্থা নাই কারণ আমার শিক্ষিতল প্লেনসৰ কারণে বনোয়া হৈছে এটো কার্বি আংলং ডিমা হাসাও কোনবা মেঘালয়ৰ মানে জয়ন্তিয়া মানে কোনবা খাসি মানে বা মিজোরামৰ শিক্ষিতল এনেকা নহয় যে তাত মাটি কিনিব নোৱাৰে মাটি বেচিব নোৱাৰে তাত মাটি বাৰী অধিকার নন ট্রাইবেলৰ নাই তেনকা এটো শিক্ষিতল নহয় আমাৰ শিক্ষিতল সংশোধিত শিক্ষিতল এমেন্ডেড শিক্ষিতল ইয়াত ট্রাইবেলৰ অধিকার নন ট্রাইবেলৰ অধিকার ইয়াত ক্লিয়ার কে লিখা আছে ট্রাইবেল বেলেন ব্লগ থাকিব নন ট্রাইবেল বেলেন ব্লগৰ জেনারেল এরিয়ার মানুহ তাত প্রটেকশন পাব এই কথাটো ক্লিয়ার কে লিখা আছে তো ইয়াৰ কাৰণে বালিপাড়া সারিদুয়ার অঞ্চলৰ ৰাইজক মই স্পষ্ট ভাবে কব বিচাৰিছো যে এই যে গাঁও সমূহ যি প্রক্রিয়া চলি আছে ইয়াত কারো যাতে বাধা বিঘিনি কারো যাতে ইয়াত ভয় ভাবুকি নচলে কোনেও যাতে এইবিলাক অপপ্রচার নকরে যাকে সুমাব বিচাৰিছে আবেদন করব যাকে সুমাব বিচরা নাই আপনাদের আবেদন নকরব এটো লৈ আমার কোনো শঙ্কা নাই এটো লৈ আমার কোনো বাধা নাই এটো লৈ আমি কাকো বেয়া নাপাও কারণ যাক সম্ভব এটো সম্ভব করব যাক অসম্ভব তাক সম্ভব করবলে গেলে ইয়ার সংঘাত বৃদ্ধি হব তার কনফ্লিক্ট আরম্ভ হব তো ইয়ার কারণে মই এনেকা এই সমাজখন এই শান্তির সমাজ সমন্বয়ের সমাজ আমার এই ফুলের বাগিচার দরে যে সমাজখন মই এটো বেয়া করব বিচরা নাই এটো কোনেও বেয়া করব নালাগে আর এই ক্ষেত্রত আমার বড় মানুষখিনিও বড় রাইজখিনিও সমন্বয়ে আমার যিখিনি করণীয় কাম এটো আমি আগুয়াই লৈ যাব লাগিব আর ইয়ার সকলরে অধিকার সন্নিবিষ্ট করে আমি এই কামখিনি কেনেকে করে লৈ যাব পারে তার কারণে আমি চিন্তা চর্চা করব লাগিব তো মই আহ্বান জানাইছো ইয়াতে বিভিন্ন জাতি জনগোষ্ঠীর লোক আছে আপনালকে এই প্রক্রিয়াক লৈ যাতে ভুল নবুঝে আপনালকে কমিশনের চেয়ারম্যানের লগত কথা পাতিব পারে আমার লগত পাতিব পারে সরকারের লগত পাতিব পারে এই কথাবিলাক আলাপ আলোচনার মাঝেদি আমি আগবাড়িব লাগিব আর সম্ভব অসম্ভব সেই গোটেই প্রক্রিয়াটো চালি জারি চাইহে সরকারে সিদ্ধান্ত দিব তো ইয়ার কারণে এটো লৈ যাতে কারো শঙ্কা আশঙ্কা যাতে না থাকে তো মানগণাং রাইজরা।